আহিছে সুনীল গগৈ কাণ্ডৰ তদন্ত। 16 দিনৰ পিছতো ভেদ হোৱা নাই ৰহস্য। মুখ্যমন্ত্ৰীৰ ভাষ্যৰ পিছত নতুন পাক লৈছে ঢকুৱাখনাৰ হাপতিয়া চেতিয়াকাৰ ঘটনাই। 1 জুনৰ পুৱতি নিশা দপদপাই জ্বলি থকা মৃতদেহটো সুনীল গগৈৰ নহ’বও পাৰে বুলি সন্দেহ মুখ্যমন্ত্ৰীৰ। বুধবাৰৰ ভিতৰত হায়দৰাবাদৰ পৰা ফৰেনচিকৰ প্ৰতিবেদন আহিলেহে ৰহস্য ভেদ হ'ব বুলি স্পষ্ট কৰিলে মুখ্যমন্ত্ৰীয়ে। পুলিচৰ অনুসন্ধান মতে সেই মৃতদেহটো সুনীল গগৈ হোৱাৰ সম্ভাৱনা অতিকে কম। এইটো এক প্ৰকাৰ সুনীল গগৈ মৃতদেহ নহয় বুলিয়েই ক'ব পাৰি। এনেকুৱা এটা পৰ্যায়ত আমাৰ ইনভেষ্টিগেশ্যনে আহি পাইছে। সুনীল গগৈ কাণ্ডত নাম হাঙুৰ খোৱা জাহাংগীৰ হুছেইনৰ পত্নীৰ ভাষ্যয়ো দুগুণে বৃদ্ধি কৰিছে ৰহস্য। ৰাজমিস্ত্ৰীৰ কামৰ বিনিময়ত 5 লাখ টকা পাবলৈ থকাৰ বাবে সুনীল গগৈয়ে স্বামী জাহাংগীৰক হত্যা কৰাৰ সন্দেহ পত্নীৰ। মহাজন আশীৰ্বাদ নাই সুনীল গগৈ, টেহা পইচা নিয়ে একবাৰে ঘৰত যাবি। পইচা পায় নেকি আপোনালোকে? 5 লাখ টেহা পায় আনকি 5 লাখ টকা দিবলৈ থকা বাবে ভোট দিবলৈকেও ধুবুৰীৰ ঘৰলৈ জাহাংগীৰক সুনীল গগৈয়ে আহিব নিদিয়াৰ অভিযোগ পত্নীৰ। ভোট দিব আছে নাই, মহাজন আশীৰ্বাদ নাই সুনীল গগৈ, টেহা পইচা নিয়ে একবারে ঘরত যাবি, ঘরত যায় ঘর বাড়ি ভাল করবি, টেহা যায় টেহা পয়সা দিয়ে রেবার মিস্ত্রি খায়। বিপরীতে ডিএনএ পরীক্ষার প্রতিবেদন অহার পূর্বে রাজহুয়া হুয়া এনে বিতর্কিত ভাষ্যক লৈ ক্ষোভিত সুনীল গগৈর পত্নী। ঘটনার উচিত তদন্ত করে দোষীক চিনাক্ত করার দাবি ভুক্তভোগী পত্নীর। একাংশ দাবি করার দরে সুনীল গগৈ দোষী হলে তেওঁকো বিচারি উলিয়াই শাস্তি বিহার দাবি পত্নীর। আনফালে ঢকুৱাখনা গন্ধিয়াৰ এই অয়েঙ্গা পানী যোগান আঁচনিৰ কাম কৰি থকা জাহাংগীৰ আলমৰ সন্ধান পোৱা নাই আৰক্ষীৰ লগতে স্থানীয় লোকে। 1 জুনৰ পূৰ্বে চিকিৎসাৰ বাবে ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়লৈ যোৱাৰ অচিলাৰে মাকৰ পৰা 1000 টকা লৈ জাহাংগীৰ নিৰুদ্দেশ হোৱা বুলি জনালে আঁচনিখনৰ ভূমিদাতাৰ পুত্ৰই। যিদিনাখন মানে ক'ৰবাত ডিব্ৰুগড় নে ক'ৰবাত গৈছিলে, কিবা বেমাৰ হৈছে বুলি কিছুমান গৈছিলে, মানে নিজৰ কাৰণে যাব লাগে বুলি তেনেকৈ কৈছিলে মানে। আৰু যদি জাহাংগীৰ হয়, জাহাংগীৰ কোনে হত্যা কৰিলে সেইটো মোৰ আগত দেখুৱাওক। মোৰ মানুহজনেই কিবা কৰিছে, দুখী হয়, তেওঁকো মোৰ চকুৰ আগত আনি প্ৰমাণ কৰি দিয়ক। আৰু ক'ৰবাত ভূটান নে নেপাল নে ক'ত আছে বুলি কিবা কোৱা শুনিছোঁ, তেওঁলোকে যদি জানে তেওঁক উলিয়াব পৰা নাই কিয়, তেওঁলোকৰ কিবা হাত আছে নেকি, সেইবোৰ মোৰ তাৰমানে বহুত সন্দেহ হৈছে এতিয়া তেওঁলোকৰ ওপৰত। নিজৰ নিজৰ দাবীত প্ৰতিটো পক্ষ অটল হৈ থকাৰ সময়ত আন বহুজনে অপেক্ষা কৰিছে হায়দৰাবাদৰ পৰা আহিব লগা ডিএনএ পৰীক্ষাৰ প্ৰতিবেদনলৈ। ইতিমধ্যে আৰক্ষীয়ে সংগ্ৰহ কৰিছে মৃতদেহৰ লগতে সুনীল গগৈৰ পৰিয়াল আৰু জাহাংগীৰৰ ভায়েকৰ ডিএনএৰ নমুনা। 1 জুনৰ পুৱতি নিশা সুমনিৰ মাজত চলি থকা মৃতদেহৰ ডিএনএৰ সৈতে সুনীল গগৈৰ পৰিয়ালৰ ডিএনএ নিমিলিলে নিশ্চিতভাৱে নতুন পাক ল'ব আৰক্ষীৰ তদন্তই। লখিমপুৰৰ পৰা সঞ্জীৱ লাহন আৰু ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।